নমস্কাৰ, মই দীক্ষিত শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বাতৰি দিব ওলাইছোঁ। নিৰ্বাচন চমু চাপি অহাৰ লগে লগে এতিয়া সাম্প্ৰদায়িক মন্তব্য আগবাঢ়িছে, বহু বেলেগ ধৰণে সাম্প্ৰদায়িক মন্তব্য দিয়া হৈছে। আৰু কংগ্ৰেছ বিধায়ক ৱাজেদ আলী চৌধুৰীয়ে জনসভাত স্পষ্টতাৰে মন্তব্য কৰি কৈছে যে 21ত যদি বিজেপি চৰকাৰ গঠন হয় তেতিয়াহ'লে অসমৰ মুছলমানসকল হয় হিন্দু হ'ব লাগিব, নহয় দেশ এৰি যাব লাগিব। এই বিস্ফোৰক মন্তব্য কৰিছে, সাম্প্ৰদায়িক মন্তব্য কৰিছে কংগ্ৰেছ বিধায়ক ৱাজেদ আলী চৌধুৰীয়ে। এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ বাতৰিটো আগবঢ়াইছো আপোনালোকলৈ। নিৰ্বাচনৰ প্ৰাক্ষণত সাম্প্ৰদায়িক ৰাজনীতি এতিয়া তুংগত উঠিছে। বিজেপি চৰকাৰ যদি আহে তেতিয়াহ'লে মুছলমানসকলৰ গণতন্ত্ৰ নাথাকিব, এটা ইংগিত দি তেওঁ কৈছে ৱাজেদ আলী চৌধুৰী, কংগ্ৰেছ বিধায়ক। নির্বাচনী সভাত তেওঁ এই মন্তব্য কৰি কৈছে আৰু সাম্প্ৰদায়িক মন্তব্য কৰি কৈছে যে 21ত যদি বিজেপি চৰকাৰ আহে তেতিয়াহ'লে মুছলমানসকল হয় হিন্দু হ'ব লাগিব, নহয় দেশ এৰি যাব লাগিব। তেওঁ এই মন্তব্য কৰিছে আৰু কেইবাটাও বিস্ফোৰক মন্তব্য কৰিছে। সেইবাবে আমি কৈ আছো যে এয়া এক সাম্প্ৰদায়িক মন্তব্যৰ ক্ষেত্ৰত যে গৈছে তাৰে উমান পোৱা গৈছে। ৰাম মন্দিৰৰ প্ৰসংগত ৱাজেদ আলী চৌধুৰীয়ে মন্তব্য কৰি বহু বিস্ফোৰক মন্তব্য কৰিছে। তাৰ লগতে লালকিল্লাত যি প্ৰধানমন্ত্ৰীয়ে যি পতাকা উত্তোলন কৰে সেই সন্দৰ্ভতো বিস্ফোৰক মন্তব্য কৰিছে। কিন্তু প্ৰথমেই আপোনালোকক আমি আপোনালোকক এই বাতৰিটো দি আছো যে কংগ্ৰেছ বিধায়ক ৱাজেদ আলী চৌধুৰীয়ে জনসভাত, কৰ্মী সভাত এনেধৰণে মন্তব্য কৰি কৈছে যে 21ত যদি বিজেপি চৰকাৰ আহে তেতিয়াহ'লে ৰাজ্যৰ যিসকল মুছলমান আছে তেওঁলোক হিন্দু হ'ব লাগিব, নহয় দেশ এৰি যাব লাগিব। আৰু এনেধৰণে ক'ৰবাত নহয় ক'ৰবাত সাম্প্ৰদায়িক ৰাজনীতিৰ মাধ্যমেৰে সংখ্যালঘু ভোট লোৱাৰ এক পৰিকল্পনা কৰা দেখা পোৱা গৈছে। প্ৰথমে এই মুহূৰ্তত ৱাজেদ আলী চৌধুৰীৰ প্ৰথমটো মন্তব্য আগবঢ়াইছো, শুনক কি কৈছে জনসভাত। হয় হিন্দু ধর্ম গ্রহণ করে এই দেশে বাস করতে হবে, হিন্দু ধর্ম গ্রহণ করতে হবে, আর না হলে দেশ থেকে দেশ থেকে চলে যেতে হবে। দুটা রাস্তা, বিজেপি সরকার মুসলমান বিরোধী সরকার, মুসলমানের বিরুদ্ধে বিভিন্ন ধরনের আইন প্রণয়ন করা হচ্ছে, মুসলমানের বিরুদ্ধে বিভিন্ন চক্রান্ত করা হচ্ছে। কারণ এদের স্বপ্ন বাস্তবায়িত করার জন্য এরা আরএসএস যে স্বপ্ন দেখছিল স্বাধীনতার পরে, দেশ বিভাজনের পরে তারা ভারতবর্ষকে হিন্দু রাষ্ট্র দাবি করেছিল। তাই আমাদের সামনে একটাই রাস্তা আছে, 2021 সালে যদি আমরা এই সাম্প্রদায়িক সরকারকে আসাম থেকে যদি আমরা বিতরণ করতে না পারি তবে ভবিষ্যতে আমাদের অধিকার আজকে তো নাই, আমাদের কিন্তু অধিকার নাই। ব্রিটিশের পরাধীনতা থেকে মুক্ত করেছিল এই দেশকে, আবার আমরা এই বিজেপির আমলে আসাম তথা ভারতবর্ষের মুসলমানরা আজকে আমাদের স্বাধীনতা নাই, আমরা পরাধীন। এয়া মন্তব্য কৰিছে যে যদিহে বিজেপি চৰকাৰ আহে তেতিয়াহ'লে মুছলমানৰ ক্ষেত্ৰত দুটাই ৰাস্তা থাকিব লাগিব, হয় এটা হিন্দু তেওঁলোক হ'ব লাগিব, নহয় দেশ এৰি যাব লাগিব। আৰু এই ক'ৰবাত নহয় ক'ৰবাত কৰ্মী সভাত এনেধৰণে মন্তব্য কৰিছে কংগ্ৰেছী বিধায়ক ৱাজেদ আলী চৌধুৰীৰ ফালৰ পৰা। কোৱা হৈছে যে মুছলমান হয় হিন্দু হ'ব লাগিব, নহ'লে দেশ এৰি যাব লাগিব। আৰু ক'ৰবাত নহয় ক'ৰবাত সাম্প্ৰদায়িক মন্তব্যৰ মাধ্যমেৰে এই যি নিৰ্বাচন আছে এই নিৰ্বাচনৰ বৈতৰণী পাৰ কৰাৰ চেষ্টা কৰি থকা হৈছে। কেৱল ইমানতে শান্ত হৈ থকা নাই, বাবৰি মছজিদ আৰু ৰাম মন্দিৰ প্ৰসংগত মন্তব্য কৰি কৈছে। এই মুহূৰ্তত আমি এই ব্ৰেকিংটো আগবঢ়াইছো যে ৰাম মন্দিৰ প্ৰসংগত বিতৰ্কিত মন্তব্য কৰিছে ৱাজেদ আলী চৌধুৰীয়ে। ৱাজেদ আলী চৌধুৰীয়ে কৈছে যে ৰাম মন্দিৰৰ কোনো প্ৰমাণ নাছিলে, ৰাম মন্দিৰৰ কোনো প্ৰমাণ নাছিলে। উচ্চতম ন্যায়ালয়ে যি ৰায় দিছিলে সেই ৰায় সন্দৰ্ভত মন্তব্য কৰি কৈছে যে মুখ্য ন্যায়াধীশে নিজৰ এক্তিয়াৰত দিলে এই ৰায়, ৰাম মন্দিৰৰ কোনো ধৰণৰ প্ৰমাণ নাছিলে। আৰু মুখ্য ন্যায়াধীশে নিজৰ এক্তিয়াৰত এই ৰায় দিয়াৰ কথা কৈছে ৱাজেদ আলী চৌধুৰী। আৰু কৈছে যে 700 বছৰ ধৰি ভাৰতত মোগলৰ ৰাজ আছিলে, তেওঁ কৈছে যে মুছলমানে ৰাজত্ব কৰিছিল ভাৰতত, আৰু ৰাম মন্দিৰ প্ৰসংগত যি ৰায় দিয়া হ'ল সেই ৰাম মন্দিৰ প্ৰসংগৰ কোনো প্ৰমাণ নাছিলে। আৰু মুখ্য ন্যায়াধীশ তদানীন্তন মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে নিজৰ এক্তিয়াৰত এই ৰায় দিছে, অৰ্থাৎ ইয়াৰ কোনো প্ৰমাণ নাছিলে। উচ্চতম ন্যায়ালয়ত যি ধাৰাবাহিক শুনানি হৈছিল তাৰ কোনো অস্তিত্ব নাছিলে। এই মন্তব্য কৰি কৈছে যে শুনানি সকলোবোৰ ইফালে ৰাখি কেৱল নিজৰ এক্তিয়াৰত
উচ্চতম ন্যায়ালয়ৰ সেইখিনি সময়ৰ মুখ্য ন্যায়াধীশে ৰাম মন্দিৰ প্ৰসংগত ৰায় দিছিলে। এবাৰ শুনক কি কৈছে এয়া, এই ৰাম মন্দিৰ প্ৰসংগত কি মন্তব্য কৰিছে ওয়াজেদ আলী চৌধুৰীয়ে। উচ্চতম ন্যায়ালয়ৰ তদানীন্তন মুখ্য ন্যায়াধীশে নিজৰ এক্তিয়াৰত এই ৰায় দিছিলে। ৰাম মন্দিৰৰ কোনো অস্তিত্ব নাছিলে, বাবৰি মছজিদহে আছিলে, কিন্তু তাত কোনো ৰাম মন্দিৰ নাছিলে। সুপ্ৰিম কোৰ্টৰ আদেশটোক কেৱল এজন উচ্চতম ন্যায়ালয়ৰ তদানীন্তন মুখ্য ন্যায়াধীশৰ এক্তিয়াৰতহে এই ৰায় দিয়া হৈছে বুলি ক'লে। আপোনালোকে নিজে বিবেচনা কৰক কি দেশলৈ কি দিশলৈ গৈ আছে গোটেই প্ৰসংগ। ইমানতে শান্ত থকা নাই, এই মুহূৰ্তত আগবঢ়াইছো লাল কিলা আৰু তাজমহল এই দুটাৰ প্ৰসংগটো মন্তব্য কৰিছে আৰু কৈছে যে লাল কিলা আৰু তাজমহল মুছলমানৰ সম্পত্তি। দেশৰ প্ৰধানমন্ত্ৰীয়ে 15 আগষ্টত যি লাল কিলাৰ পৰা পতাকা উত্তোলন কৰে সেয়া মুছলমানৰ সম্পত্তি বুলি মন্তব্য কৰিছে। তাজমহলৰ ক্ষেত্ৰতো কৈছে যে এয়া মুছলমানৰ সম্পত্তি। ভাৰতৰ প্ৰতিজন নাগৰিকে কয়, ভাৰতৰ প্ৰতিজন নাগৰিকে কয় এয়া ভাৰতৰ সম্পত্তি। কিন্তু আজি ওয়াজেদ আলী চৌধুৰীয়ে কৈছে লাল কিলা আৰু তাজমহল মুছলমানৰ সম্পত্তি। ভাৰতৰ প্ৰতিজন ভাৰতীয়ই কয় যে এয়া সম্পূৰ্ণৰূপে ভাৰতৰ সম্পত্তি। এই মই এই এই মন্তব্য আপোনালোকক আগবঢ়াইছো, কি কৈছে শুনক। আজকে এই 750 বছর যেখানে বসুন্ধরা রাজত্ব, এখনো দিল্লি যান, লখনৌ যান, যেখানে যাবেন সেখানে যেদিকে তাকাবেন সেই দিকে বসুন্ধরা চিহ্ন। আজকে লাল কিল্লা নরেন্দ্র মোদী ফ্লাগস্টিং করে, ওটা কে বানালো? ওটা মুসলমানের সম্পত্তি, ওটা মুসলমানের বানানো। আজকে যেখানে দেখবেন আজকে আগ্রা তাজমহল ভারতবর্ষের গৌরব, সেটাও মুসলমানের বানানো। তাহলে তোমরা আইন ভেঙে দাও। আজকে এই 750 বছর যেখানে বসুন্ধরা রাজত্ব, এখনো দিল্লি যান, লখনৌ যান, যেখানে যাবেন সেখানে যেদিকে তাকাবেন সেই দিকে মুসলমানের চিহ্ন। আজকে লাল কিল্লা নরেন্দ্র মোদী ফ্লাগস্টিং করে, ওটা কে বানানো? ওটা মুসলমানের সম্পত্তি, ওটা মুসলমানের বানানো। আজকে যেখানে দেখবেন আজকে আগ্রা তাজমহল ভারতবর্ষের গৌরব, সেটাও মুসলমানের বানানো। তাহলে তোমরা একদম ভেঙে দাও। এই বিতর্কিত মন্তব্য করেছে ওয়াজেদ আলী চৌধুরী। লাল কিলা মুসলমানের সম্পত্তি, দেশের প্রধানমন্ত্রী যার পর পতাকা উত্তোলন করে স্বাধীনতা দিবসের দিনাখন, সেয়া মুসলমানের সম্পত্তি। দেশের যতেই চায় তাতেই মুসলমানের সম্পত্তি দেখা পাওয়া যায় আর করবাত নয় করবাত। এই মন্তব্যরে এক সাম্প্রদায়িক রাজনীতির দিকলে অগ্রসর হয়েছে। মই সংযুক্ত হয়েছি মোৰ সহযোগী আছে দীপাঙ্কর। দীপাঙ্কর চাও কি কি মন্তব্য করলে এই মুহূর্তে, আপনি দেখিছে যে মন্তব্য কেটা কেনে ধরনের মন্তব্য আছে। আপনি প্রথম কলে যে ৰাম মন্দিৰৰ কোনো অস্তিত্ব নাছিলে, বাবৰি মছজিদ আছিলে, উচ্চতম ন্যায়ালয়ৰ যি নিৰ্দেশ আছিল সেই নিৰ্দেশ কেৱল উচ্চতম ন্যায়ালয়ৰ তদানীন্তন যিজন মুখ্য ন্যায়াধীশ আছিল তেওঁৰহে এক্তিয়াৰ। দ্বিতীয় কথা ক'লে লাল কিলা আৰু তাজমহল সকলো মুছলমানৰ সম্পত্তি। অসমত যদি পুনৰবাৰ বিজেপি চৰকাৰ আহে তেতিয়াহ'লে মুছলমানসকলে হয় হিন্দু হ'ব লাগিব, নহয় দেশ এৰি যাব লাগিব। কিহৰ ইংগিত দিছে এইবিলাকে? হয় নিশ্চয়কৈ দীক্ষিত শৰ্মা, ইতিমধ্যে আপুনি উল্লেখ কৰিছে তেওঁ যিকেইটা মন্তব্য কৰিলে আৰু সেই মন্তব্য ইতিমধ্যে আমি টাইম এটৰ দৰ্শকসকলকো দেখুৱাইছোঁ কেনেধৰণে আচলতে সাম্প্ৰদায়িক বিষয়বাস্প বিয়পোৱা দেখিবলৈ পোৱা গৈছে। সাম্প্ৰদায়িক বিষয়বাস্প বিয়পোৱা দেখিবলৈ পোৱা গৈছে এগৰাকী জনপ্ৰতিনিধিয়ে, এগৰাকী জনপ্ৰতিনিধি ওয়াজেদ আলী চৌধুৰীয়ে যিধৰণৰ মন্তব্য কৰিছে আৰু তেওঁলোকে তেওঁ লগতে উল্লেখ কৰিছে যে বিজেপিয়ে সাম্প্ৰদায়িক ৰাজনীতি কৰে, তেনেহলে ওয়াজেদ আলী চৌধুৰীয়ে দক্ষিণ শালমৰাত গৈ জনসভাত কি মন্তব্য কৰিলে, তেওঁ কি কৰিলে? সেয়া কি সাম্প্ৰদায়িক ৰাজনীতি নহয়? সেয়া কি ধৰণৰ ৰাজনীতি? হিন্দু মুছলমান তেওঁ ভাগ ভাগ কিয় কৰিলে? তেওঁ সম্পত্তিৰ ভাগ ভাগ কিয় দেখুৱালে যে মুছলিমৰ সম্পত্তি এয়া মুছলমানৰ সম্পত্তি? তেওঁ কি কাৰণে সেয়া দেখুৱাব লগা হ'ল?
निजर समस्त गई तैने मंत्य और जो दिसपुर अन्य एक मंत्य और कॉग्रेस विधायक यार पूर्वे जी शेरमान आलिये जी मिया मिउजियम प्रसंग करी विधायक एक मंत्य कर देखने पा जाए इतना मंत्य और समस्त गई पे आन एट मंत्य कर देखने पा जाए और वाजेद अली चौधरी एक दशा देखने पा गई है और 2021 निर्वाचन इतना कॉग्रेस विधायक आसलते भाई लैसे 2021 निर्वाचन आम साम्प्रदायिक राजनीति नक जयी हम नारीम तैने लक्षण देखा गई है एने मंत्यर कि दीपांग राजनीति निजर लेवल बीजेपी समालोचना करजनैतिक अधिकार बीजेपी समालोचना करे कि लाल किला और ताजमहल क्षेत्र जी कथा कले जते चाय ताते मुसलमान चिन्ह आज लाल किला जी भारत स्वाधीनतार प्रतीक ऊनश प्रथम भारत स्वाधीनता संग्राम जैसे लाल किलार प्रतीक हिसाब से लगवा प्रथम मंगल पांडे जी जन प्रथम भारत स्वाधीनता आंदोलन शहीद लाल किला चिन्ह हिसाब से लेशर प्रथम स्वाधीनता जुज खेला आज देशर प्रधानमंत्री 15 अगस्त पता उत्तोलन करू भारत स्वाधीनतार प्रतीक कर्म क्यक्र चिन्ह नंत्य जदि ताजमहल ताजमहल आज क्षेत्र सम्पूर्ण विश्व भारत परिचय सतटा जी आचरीत बस्तु आज तार भर भारतवर्षत आए कम्प्रदाय कर्म क्यक्र परचय नए यह भारत परचय और ये भारत परचय नाम राजनीति किहर कारण नाम হয় নিশ্চয়কৈ আপুনি ইতিমধ্যে সেই কথা উল্লেখ কৰিছে কব লাগিব যে যি আমি প্ৰতীকক লৈ যি সন্মান কৰোঁ আৰু যি গৌৰৱ ভাৰতবৰ্ষৰ বাবে গৌৰৱ আৰু ভাৰতবৰ্ষ হৈছে এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ আৰু ইয়াত দেখিবলৈ পোৱা গৈছে এতিয়া কি কংগ্ৰেছ কি বিজেপি সকলোৱে কেৱল সাম্প্ৰদায়িক ৰাজনীতি কৰা আৰম্ভ কৰিছে হিন্দু মুছলমান ভাগ ভাগ কৰিব বিচৰা হৈছে আচলতে এগৰাকী জনপ্ৰতিনিধিৰ দায়িত্ব থাকে যদি তেনেধৰণৰ কোনো ধৰণৰ সাম্প্ৰদায়িক ৰাজনীতি হৈছে সেয়া বন্ধ কৰাৰ তেওঁলোকৰ দায়িত্ব জনপ্ৰতিনিধি তেওঁ জনতাৰ হৈ মাত মাতিব কিন্তু সেইগৰাকীয়ে যদি জনতাৰ ওচৰলৈ গৈ তেনেধৰণৰ উচতনিমূলক মন্তব্য কৰে মুছলমানৰ হৈ মাত মাতে মুছলমান য'ত অধিক সংখ্যক লোক আছে তাত যদি মুছলমানৰ হৈ মাত মাতে আকৌ হিন্দুৰ অঞ্চললৈ আহি পেলাই হিন্দুৰ জনবসতিপূৰ্ণ অঞ্চললৈ আহি হিন্দুৰ হৈ মাত মাতিব তেনেধৰণৰ ৰাজনীতি আচলতে কৰিব নালাগে এগৰাকী জনপ্ৰতিনিধিৰ দায়িত্ব হোৱা উচিত যে যিসমূহ সাম্প্ৰদায়িক ৰাজনীতি হৈ আছে যদি এগৰাকী আপুনি উচিত জনপ্ৰতিনিধি ৱাজেদ আলী চৌধুৰী যদি এগৰাকী উচিত তেওঁ যদি ৰাইজৰ হকে কাম কৰিবলৈ ওলাই আহিছে তেনেহ'লে তেওঁৰ এই যদি বিজেপি তেওঁ বদনাম কৰিছে কৈছে যে বিজেপিয়ে সাম্প্ৰদায়িক ৰাজনীতি কৰে কংগ্ৰেছে নকৰে কিন্তু তেওঁ সমষ্টিত গৈ পেলাই কি ধৰণৰ মন্তব্য কৰিলে এয়াও একেই সাম্প্ৰদায়িক ৰাজনীতিয়ে আৰু এইগৰাকী জনপ্ৰতিনিধি দায়িত্ব হোৱা উচিত আছিল যে যি সাম্প্ৰদায়িক ৰাজনীতি যদি অসমত হৈছে সেয়া বন্ধ কৰাৰ জনপ্ৰতিনিধিৰে দায়িত্ব হ'ব কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে কি কংগ্ৰেছ কি বিজেপি কোনো ধোৱা তুলসীৰ পাত নহয় আচলতে সকলোৱে একেধৰণৰ সাম্প্ৰদায়িক ৰাজনীতি কৰিয়েই 2021 নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ চেষ্টা চলাইছে আমি পুনৰবাৰ উল্লেখ কৰিছোঁ আচলতে যি লাল কিলাৰ কথা উল্লেখ কৰিছে ৱাজেদ আলী চৌধুৰীয়ে মুছলমানৰ সম্পত্তি আৰু তাজমহলৰ কথা উল্লেখ কৰিছে এয়া কোনো ধৰণৰ কাৰো সম্পত্তি হ'ব নোৱাৰে এয়া ভাৰতবৰ্ষ আমাৰ দেশৰ গৌৰৱ আৰু এয়া গৌৰৱ লৈ পেলাই আগবাঢ়ি গৈছে ভাৰতবৰ্ষ আৰু ভাৰতবৰ্ষ হৈছে এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ ইয়াত কোনো ধৰণৰ হিন্দু মুছলমান সেই ৰাজনীতি ইয়াত আচলতে এনেধৰণৰ কৰিব নোৱাৰে কোনেও আৰু এয়া কৰিলেও সেয়া পতন নিশ্চিত তেওঁলোকৰ পতন হৈছে যিয়ে এনেধৰণৰ ৰাজনীতি আৰম্ভ কৰিছে তেওঁলোকৰ পতন নিশ্চিত হৈছে আৰু ৱাজেদ আলী চৌধুৰীয়ে এটা কথা জনা উচিত যে এনেধৰণৰ ৰাজনীতি কৰি তেওঁলোকে কেতিয়াও ক্ষমতা দখল কৰিব নোৱাৰিব আৰু এনেধৰণৰ এগৰাকী জনপ্ৰতিনিধিয়ে জনসভাত এনেধৰণৰ মন্তব্য কেতিয়াও শোভা নাপায় আচলতে ৱাজেদ আলী চৌধুৰীয়ে এই মুহূৰ্ততে তেওঁ যি মন্তব্য কৰিলে সেয়া উঠাই ল'ব লাগে আৰু জনতাৰ ওচৰত পুনৰবাৰ ক্ষমা খোজা উচিত দীক্ষিত শৰ্মা হয় দীপাংকৰ ধন্যবাদ জনাইছো আপুনি সবিশেষ এই গোটেই বিষয়টোত কেনেধৰণৰ এজন জনপ্ৰতিনিধিৰ ভূমিকা হ'ব লাগে এইখিনি ক'লে আৰু মই পুনৰবাৰ জনাই আছো কংগ্ৰেছ বিধায়ক ৱাজেদ আলী চৌধুৰী কিছু মন্তব্য প্ৰথম তেওঁ ক'লে যে বিজেপি যদি চৰকাৰ আহে তেতিয়াহ'লে মুছলমান অসমত মুছলমান হৈ থাকিব নোৱাৰিব হিন্দু বা ইয়াৰ দেশৰ পৰা ওলাই যাব লাগিব দ্বিতীয় তেওঁ মন্তব্য কৰি ক'লে ৰাম মন্দিৰৰ প্ৰসংগত উচ্চতম ন্যায়ালয়ৰ ৰায় ক'লে যে সেয়া কোনো যি তথ্যভিত্তিক নাছিলে আৰু যি ন্যায় যি ৰায় কথা ক'লে যি ৰায় দিলে সেয়া তদানীন্তন যিজন মুখ্য ন্যায়াধীশ আছিল তেওঁৰ এক্তিয়াৰতহে ৰাম মন্দিৰৰ যি ৰায় আহিলে সেই ৰায় আহিলে বাবৰি মছজিদৰ ঠাইত ৰাম মন্দিৰ বনোৱা হ'ল এই মন্তব্য তেওঁ কৰিছে তৃতীয়টো মন্তব্য তেওঁ অত্যন্ত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে আৰু বিতৰ্কিত মন্তব্য কৰিছে যি লাল কিলা ভাৰতৰ স্বাধীনতাৰ প্ৰতীক যি তাজমহল ভাৰতৰ গৌৰৱ সমগ্ৰ বিশ্বত যি ভাৰতৰ গৌৰৱ
এই লাল কিলাক মুসলমানৰ সম্পত্তি বুলি কৈছে, তাজমহলক মুসলমানৰ সম্পত্তি বুলি কৈছে, আৰু কৈছে যে নৰেন্দ্ৰ মোদীয়ে য'ত পতাকা উত্তোলন কৰে সেই পতাকা উত্তোলন কৰা লাল কিলা প্ৰকৃততে মুসলমানৰ সম্পত্তি, কিন্তু এই লাল কিলা হ'ল প্ৰতিজন ভাৰতৰ স্বাভিমানৰ প্ৰতীক, প্ৰতিজন ভাৰতীয়ৰ গৰ্বৰ প্ৰতীক হ'ল তাজমহল। লাল কিলা এখন স্বাধীন দেশৰ, এজন স্বাধীন নাগৰিকৰ গৌৰৱৰ প্ৰতীক হ'ল, স্বাভিমানৰ প্ৰতীক হ'ল লাল কিলা। লাল কিলা কোনো ব্যক্তিৰ নহয়, কোনো ধৰ্মৰ নহয়, কোনো সম্প্ৰদায়ৰ নহয়, আৰু যিজনেই দেশৰ প্ৰধানমন্ত্ৰী হয় সেইজনে এই লাল কিলাত 15 আগষ্টত পতাকা উত্তোলন কৰে। কিন্তু ৰাজনীতিৰ স্বাৰ্থত, ভূতৰ স্বাৰ্থত এই বিধায়কজনে, এই ৱাজিদ আলী চৌধুৰীয়ে কি কি ক'লে, পুনৰবাৰ এই গোটেইকেইটা মন্তব্য, সেই সকলো মন্তব্য একেলগ কৰি আপোনালোকলৈ আগবঢ়াইছোঁ। বিজেপি সরকার মুসলমান বিরোধী সরকার, মুসলমানের বিরুদ্ধে বিভিন্ন ধরনের আইন প্রণয়ন করা হচ্ছে, মুসলমানের বিরুদ্ধে বিভিন্ন চক্রান্ত করা হচ্ছে, কারণ এদের স্বপ্ন বাস্তবায়িত করার জন্য এরা আরএসএস যে স্বপ্ন দেখছিল স্বাধীনতার পরে, দেশ বিভাজনের পরে তারা ভারতবর্ষকে হিন্দু রাষ্ট্র দাবি করেছিল। কাজেই আমাদের সামনে একটাই রাস্তা আছে, 2021 সালে যদি আমরা এই সাম্প্রদায়িক সরকারকে আসাম থেকে যদি আমরা বিতরণ করতে না পারি, তবে ভবিষ্যতে আমাদের অধিকার আজকে তো নাই, আমাদের কিন্তু অধিকার নাই। ব্রিটিশের পরাধীনতা থেকে মুক্ত করেছিল এই দেশকে, আবার আমরা এই বিজেপির আমলে আসাম তথা ভারতবর্ষের মুসলমানরা আজকে আমাদের স্বাধীনতা নাই, আমরা পরাধীন। কারণ এই পরাধীনতা থেকে স্বাধীনতা পাওয়ার জন্য, আমাদের গণতন্ত্র রক্ষা করার জন্য, আমাদের অধিকার সাব্যস্ত করার জন্য আমাদের একটাই রাস্তা আছে, একটাই অস্ত্র আছে, যে আসাম থেকে আমরা যদি সকলে ইন্ডিপেন্ডেন্ট হই, আসাম থেকে আমরা বিজেপিকে বিদায় দিতে পারবো, কোনো সন্দেহ নাই। যে দেশে 750 বছর মুসলমানরা রাজত্ব করেছেন, সেই দেশে মোগলরা বানানো সেই বাবরি মসজিদ 550 বছর, সেই বাবরি মসজিদকে আজকে নরেন্দ্র মোদী একদিনে সুপ্রিম কোর্টে তারা অর্ডার করে সেখান থেকে 17 কিলোমিটার দূরে সরে দিল, আর ওখানে মন্দির বানাবার অর্ডার দেওয়া হলো, এখন মন্দির সেখানে বানানো হয়েছে, 17 কিলোমিটার দূরে সরে দিল বিনা কারণে। সেটা 550 বছর আগে সেখানে বাবরি মসজিদ বানানো হয়েছিল, বাবরি মসজিদ ছিল সেই মাটি, বাবরি মসজিদের মাটি। বিজেপি আরএসএস তার দাবি করছিল যে ওখানে রামের জন্মভূমি ছিল, রামের জন্মভূমি কোন প্রমাণ তারা দেখাইতে পারে না। আজকে সুপ্রিম কোর্টের জাস্টিস নিজের চিফ জাস্টিস নিজের এখতিয়ার, তাদের একটা এখতিয়ারে তারা একটা অর্ডার দিতে পারে, তার ব্যক্তিগত এখতিয়ারে সেখানে অর্ডার দিয়ে সেখানে রাম মন্দির বানানোর নির্দেশ দেওয়া হলো, আর 550 বছর আগে যে মসজিদ বানানো হয়েছিল সেই বাবরি মসজিদ সেখান থেকে 17 কিলোমিটার দূরে করার জন্য নির্দেশ দেওয়া। আজকে এই 750 বছর যেখানে মুসলমানের রাজত্ব, এখনো দিল্লি যান, লখনউ যান, যেখানে যাবেন সেখানে যেদিকে তাকাবেন সেই দিকে মুসলমানের চিহ্ন। আজকে লাল কিল্লা নরেন্দ্র মোদী